শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আৰু লগতে বিভিন্ন বিভাগত কৰ্মৰত বিষয়া কৰ্মচাৰীসকল আপোনালোকক মোৰ চেনেলটোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত এটি খুব গুৰুত্বপূৰ্ণ কথা আমি আলোচনা কৰিম। আপোনালোকে দেখা পাইছে যে ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট, তাৰমানে ভোটাৰে সকলো প্ৰচিডিউৰ ফ'ল' কৰাৰ পিছত, সকলোখিনি কাম হৈ যোৱাৰ পিছত ভোট দিবলৈ তেখেতে অমান্তি হৈছে বা অস্বীকাৰ কৰিছে, তাৰমানে তেখেতে ভোট নিদিব। এনে পৰিস্থিতিৰ যদি আপুনি সন্মুখীন হয় তেন্তে আপুনি কি কৰিব? ধৰক এজন ভোটাৰ আহিছে, ভোটাৰজনে ফাৰ্ষ্ট পলিং অফিচাৰজনৰ ওচৰত আহি তেখেতৰ যিখিনি আইডেণ্টিফিকেশ্যনৰ কাম সেইখিনি হৈ গ'ল। ছেকেণ্ড পলিং অফিচাৰৰ ওচৰত 17A ৰেজিষ্টাৰত এণ্ট্ৰি হৈ গ'ল। থাৰ্ড পলিং অফিচাৰে বেলটটো আপোনাৰ প্ৰেছ কৰি বেলট ইছ্যু কৰি দিলে। তেখেতে কিন্তু এতিয়া ভোট নিদিয়ে। এনে ক্ষেত্ৰত কি কৰিব? তো তাৰে বিষয়ে আমি আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট। If an elector, after his electoral roll number has been duly entered in the register of voters, that is Form 17A, and has put his signature or thumb impression on that register, decides not to record his vote, he shall not be forced or compelled to record his vote. যদি এজন ভোটাৰে ফৰ্ম 17A তেখেতৰ সকলো তথ্য এণ্ট্ৰি হৈ যোৱাৰ পিছত তেখেতে চহী বা থাম ইম্প্ৰেশ্যন টিপ চহী দিয়াৰ পিছত যদি ভোট দিব নিবিচাৰে, তেখেতক আমি জোৰ কৰি ভোট দিবলৈ ক'ব আমি নোৱাৰোঁ। তেখেতক আমি এটা ৰিকুৱেষ্ট কৰিব পাৰোঁ যে আপুনি ভোটটো দি যাওক, কিন্তু আমি তেখেতক জোৰ কৰিব নোৱাৰোঁ। তেনে ক্ষেত্ৰত আমি কি কৰিম? এ ৰিমাৰ্ক to the effect that he has decided not to record his vote, refuse to vote, shall be made by you in the remarks column against the entry relating to him in the register of voters. You shall put your full signature below that remark. In part 1 of the form 17C, in place of under rule 49O in item 3, left without voting or refused to vote will be inserted for those electors who, after signing in form 17A, wish to live without voting. So তেখেতে ভোট দিবলৈ অমান্তি হ'ল, তেখেতে ভোট নিদিয়ে। তেখেতৰ 17A ফৰ্মখনত এণ্ট্ৰি হৈ গৈছে। এতিয়া তেনে ক্ষেত্ৰত আমি তেখেতক জোৰ কৰিব নোৱাৰোঁ। আমি কি কৰিম? তেখেতৰ যে 17A ৰেজিষ্টাৰখনত তেখেতৰ যে ডিটেইলছ এণ্ট্ৰি হ'ল, তেখেতৰ চিৰিয়েল নাম্বাৰৰ এগেইনষ্টত যি ৰিমাৰ্কছ কলম থাকিব, আমি সেই ৰিমাৰ্কছ কলমত আমি কি লিখিম? যে আমি লিখিম ৰিফিউজ টু ভোট। ৰিফিউজ টু ভোট লিখিম আৰু তাৰ তলত, সেই ৰিমাৰ্কছটোৰ তলত প্ৰিচাইডিং অফিচাৰৰ ফুল ছিগনেচাৰ কৰিব লাগিব। আৰু এই তথ্যটো আমি আমাৰ যি ফৰ্ম 17C একাউণ্ট অফ ভোট ৰেকৰ্ডেড, সেই ফৰ্ম 17Cৰ 3 নম্বৰ যি চিৰিয়েল নাম্বাৰ ৰুল 49O য'ত লিখা আছে, আমি তাত এইটো উল্লেখ কৰিব লাগিব। নেক্সট, the signature or thumb impression of the elector shall also be obtained against such remark. আৰু আমি যে ৰিমাৰ্কত লিখিলোঁ ৰিফিউজ টু ভোট আৰু তলত প্ৰিচাইডিং অফিচাৰৰ ফুল ছিগনেচাৰ হ'ল, লগতে আমি কি কৰিব লাগিব? এনে ভোটাৰৰ সম্পূৰ্ণ ছিগনেচাৰটো আমি সেই ৰিমাৰ্কছ কলমত আমি ল'ব লাগিব। তেখেতৰ আগতীয়াকৈ তেখেতে এবাৰ থাম ইম্প্ৰেশ্যন বা ছিগনেচাৰ কৰিছে, তাৰ উপৰি যে তেখেতে ভোট নিদিয়ে, ৰিফিউজ কৰিছে, তাৰ প্ৰমাণ হিচাপে আকৌ এবাৰ আমি ৰিমাৰ্কছ কলমত কি কৰিম? তেখেতৰ চহী ল'ম। It shall, however, not be necessary to make any change in the serial number of the elector or of any succeeding electors in column 1 of the register of voters. আৰু এনে ক্ষেত্ৰত আমি আমাৰ ফৰ্ম 17Aৰ প্ৰথম কলমটো যি কলমটোত আমি চিৰিয়েল নাম্বাৰ লিখি আহি আছোঁ ইলেক্টৰসকলৰ ভোটাৰৰ, সেই চিৰিয়েল নাম্বাৰত আমি কোনো চেঞ্জ কৰিব নালাগে। তেখেতৰ ধৰক 220 চিৰিয়েল নাম্বাৰ,
তেখেতৰ ৰিমাৰ্কছ কলমত ৰিফিউজ টু ভোট এণ্ট্ৰি হৈ গৈছে, প্ৰিচাইডিং অফিচাৰৰ ফুল ছিগনেচাৰ হৈ গৈছে আৰু তেখেতৰ আকৌ এবাৰ আমি চহী ল'লোঁ। তাৰপিছত নেক্সট যি ভোটাৰ আহিব তেখেতৰ চিৰিয়েল নাম্বাৰ হ'ব 221 আৰু ইয়াত কোনো চিৰিয়েল নাম্বাৰ কিন্তু চেঞ্জ নহ'ব, তেখেতৰ 220 ভাগে থাকি যাব আৰু নেক্সট ভোটাৰজনৰ বাবে চিৰিয়েল নাম্বাৰ 221 হ'ব, তাৰ নেক্সটজনৰ 222 এনেকৈ চিৰিয়েল নাম্বাৰ গৈ থাকিব। 17A ফৰ্মত কোনো ধৰণৰ চিৰিয়েল নাম্বাৰ চেঞ্জ নহ'ব। If the ballot button on the control unit has been pressed to make the ballot unit ready for recording a vote by an elector, but he refuses to vote, either you or third polling officer, whoever is in charge of the control unit, should direct the next voter straightway to proceed to the voting compartment to record his vote after entering necessary remark in 17A as per 23.2 above. ইয়াত কি কোৱা হৈছে, ধৰক সেই ভোটাৰজন যিগৰাকী ভোটাৰে ভোট দিবলৈ অমান্তি হৈছে, ছিগনেচাৰ 17A ৰেজিষ্টাৰখনত তেখেতৰ এণ্ট্ৰি হৈ গৈছে। এণ্ট্ৰি হোৱাৰ পিছত আমাৰ কণ্ট্ৰল ইউনিটৰ যিগৰাকী ইনচাৰ্জ থাৰ্ড পুলিং অফিচাৰ থাকিব পাৰে বা প্ৰিচাইডিং অফিচাৰ, সাধাৰণতে থাৰ্ড পুলিং অফিচাৰ থাকিব। আমাৰ থাৰ্ড পুলিং অফিচাৰজনে ধৰক ভোট দিবৰ বাবে বেলট প্ৰেছ কৰি, বেলট বটনটো প্ৰেছ কৰি তেখেতে বেলট ইউনিটটো ৰেডি কৰি থৈছে, তাৰমানে তাত গৈ টিপিলে ভোট হয়। বেলট ইছ্যু কৰাৰ পিছত যদি এজন ভোটাৰে ভোট দিবৰ বাবে অমান্তি হয়, তেনে ক্ষেত্ৰত আমি কি কৰিম, তেখেতৰ পিছত অহা যিগৰাকী ভোটাৰ তেখেতৰ পিছত আহিব আৰু সেইগৰাকী ভোটাৰক আমি পোনে পোনে ভোটিং কম্পাৰ্টমেণ্টত গৈ তেখেতৰ ভোটটো আমি দিবৰ কাৰণে পঠাব পাৰোঁ। Next, if the ballot button on the control unit has been pressed to release voting on the balloting unit for the last elector, but he refuses to vote, in that case, as a first step, you or third polling officer, whoever is in charge of the control unit, shall put the power switch in the rear compartment of the control unit to off position and disconnect the VVPAT from the control unit. এতিয়া চাওক, ধৰক এনেকুৱা আপোনাৰ পৰিস্থিতি হ'ল যে আপোনাৰ ভোট গ্ৰহণ একেবাৰে শেষ আৰু একেবাৰে শেষৰ যিজন ভোটাৰ, শেষৰ ভোটাৰজনৰ ক্ষেত্ৰত এনেকুৱা হ'ল, ধৰক একেবাৰে শেষৰ ভোটাৰজনৰ ক্ষেত্ৰত এই পৰিস্থিতিটো হৈছে যে তেখেতৰ সকলো হৈ যোৱাৰ পিছত, বেলটো ইছ্যু হৈ যোৱাৰ পিছত এতিয়া তেখেতে ভোট নিদিয়ে। এই ক্ষেত্ৰত আপুনি কি কৰিব, এতিয়া যিহেতু বেলট ইউনিটটো ৰেডি হৈ আছে, এতিয়া এই ক্ষেত্ৰত আমি কি কৰিম, কণ্ট্ৰল ইউনিটৰ যিগৰাকী ইনচাৰ্জ থাকিব তেখেতে কি কৰিব, কণ্ট্ৰল ইউনিটৰ ছুইচটো অফ কৰিব। কাৰণ যদি আমাৰ বেলট যদি প্ৰেছ হৈ থাকে তেতিয়া আমি ভোটটোতো ক্ল'জ কৰিব লাগিব, ক্ল'জ বটন টিপিব লাগিব। যদি বেলট ৰেডি হৈ থাকে বেলটিং ইউনিটটো, তেন্তে আমি ক্ল'জ বটন বা টোটেল বটন প্ৰেছ কৰিলে আমাৰ কোনো ধৰণৰ আমি ৰিজাল্ট নাপাম, আমি ফাংচনিং নহ'ব, ক্ল'জ বটনে কাম নকৰিব বা টোটেল বটনে কাম নকৰিব যদি বেলট বটনটো প্ৰেছ হৈ থাকে। যদি কণ্ট্ৰল ইউনিটৰ বিজি লেম্প আৰু বেলটিং ইউনিটৰ ৰেডি লেম্পটো যদি জ্বলি থাকে তেতিয়া আমি ক্ল'জ কৰিব নোৱাৰিম পুলটো। চ' আমি ক্ল'জ কেনেকৈ কৰিম, তেনে ক্ষেত্ৰত আমি কি কৰিম, কণ্ট্ৰল ইউনিটৰ ছুইচটো অফ কৰিম। অফ কৰি আমি যিটো ভিভিপেটৰ কানেকশ্যন কণ্ট্ৰল ইউনিটৰ লগত, আমি সেই কানেকশ্যনটো এৰুৱাই দিম। এৰাই দিয়াৰ পিছতহে আমি কি কৰিম, কণ্ট্ৰল ইউনিটটো আকৌ অন কৰিম আৰু অন কৰাৰ পিছত আমি তেতিয়া ক্ল'জ বটনটো টিপিলে তেতিয়া ক্ল'জ হ'ব। বুজি পাইছে? আৰু এইটো তেতিয়াহে কৰিব যদি একেবাৰে অন্তিম ভোটাৰজনৰ ক্ষেত্ৰত হয়, তেতিয়াহে। আৰু সাধাৰণতে এইবোৰ পৰিস্থিতিৰ নহয়েই উদ্ভৱ, কিন্তু যদি হয় বা হ'বও পাৰে, সেইকাৰণে জানি থোৱাটো আপোনালোকৰ বাবে ভাল। চ' এইখিনি কথা ইয়াত লিখা আছে। In the second step, after disconnecting the VVPAT from the control unit, the power switch should again be put on. মই যি ক'লোঁ, আকৌ আমি ভিভিপেটটো কানেকশ্যনটো এৰুৱাৰ পিছত আমি কি কৰিম, কণ্ট্ৰল ইউনিটটো অন কৰিম। তেতিয়া কি হ'ব, now the busy lamp will go off and the close button will be functional to close the poll. তেতিয়াহে কি হ'ব, সেই আমাৰ কণ্ট্ৰল ইউনিটৰ বিজি লেম্পটো ৰঙা লাইটটো জ্বলাটো বন্ধ হৈ যাব আৰু তাৰপিছতহে আমাৰ এই ক্ল'জ বটনটো ফাংচনেল হ'ব, তেতিয়াহে ক্ল'জ বটনটোৱে কাম কৰিব।
If this whole process is not followed in such a case, the close button will not be functional, and without closing the control unit, it will not give the result, because the result button will also become functional only after the close button is pressed. সেটো বুজি পাইছে যে সক ভিজিলেম জ্বলি থাকিলে আমাৰ ক্লোজ বটন ফাংচনেল নহব, ক্লোজ বটনে কাম নকৰিব। সেই কাৰণে আমি কি কৰিম, কন্ট্ৰোল ইউনিটটো অফ কৰি আমি ভিভিপেটৰ কানেকশ্যনটো এৰুৱাৰ পিছত আমি যেতিয়া কন্ট্ৰোল ইউনিটটো আকৌ অন কৰি দিম, তেতিয়া আমাৰ ভিজিলেমটো যেটো নাইকিয়া হৈ যাব, হেতু তেতিয়া আমাৰ ক্লোজ বটনটোৱে কাম কৰিব, আমি পুল ক্লোজ কৰিব পাৰিম। আৰু যদি পুল ক্লোজ নকৰোঁ তেতিয়াহ'লে কি হ'ব, ক্লোজ বটনটো নিটিপিলে কি নহ'ব, আমাৰ ৰিজাল্ট বটনটো আকৌ কাম নকৰে, যাক আমি CRC বুলি কওঁ, ক্লোজ তাৰপিছত ৰিজাল্ট তাৰপিছত ক্লিয়াৰ। আমাৰ ইয়াত ক্লিয়াৰৰ কথাটো নাহে, আমি একেবাৰে শেষত ভোটটো আমি ক্লোজে কৰিব লাগিব, আৰু সেইকাৰণে আমি ক্লোজ বটন টিপিব লাগিব। চ' ক্লোজ বটনতে কাম তেতিয়াহে কৰিব যেতিয়া কণ্ট্ৰোল ইউনিটৰ ভিজিলেমটো জ্বলি নাথাকিব। যিহেতু গোটেই প্ৰচেছখিনি আপোনালোকে বুজিলে, যদি ভিজিলেমটো জ্বলি থাকে একেবাৰে লাষ্ট ভোটাৰৰ ক্ষেত্ৰত আমি অফ কৰি আকৌ ভিভিপেটৰ কানেকশ্যন এৰুৱাই অন কৰিলে আমাৰ সেই ভিজিলেমটো জ্বলা নাইকিয়া হৈ যাব, তেতিয়া আমাৰ ক্লোজ বটনে কাম কৰিব। আমি ক্লোজ বটন টিপি আমি ভোটটো ক্লোজ কৰিব পাৰিম। তেতিয়াহে ভোট গণনাৰ সময়ত ভোট গণনিকসকলে যেতিয়া ৰিজাল্ট বটন প্ৰেছ কৰিব, তেতিয়াহে ৰিজাল্ট বটনে কাম কৰিব, নহ'লে কিন্তু কাম নকৰিব। আৰু আমি ভোট কেছত ভৰোৱাৰ আগত কণ্ট্ৰোল ইউনিটটো আমি ভোট ক্লোজ কৰিব লাগিবই, নহয়নে? চ' এইখিনি কথা। চ' এয়াই আছিল, যদি এগৰাকী ভোটাৰে যদি ভোট দিবলৈ অস্বীকাৰ কৰে, তেতিয়া আমি তেখেতক ভোট দিবৰ বাবে আমি জোৰ কৰিব নোৱাৰোঁ, আৰু তেনে ক্ষেত্ৰত আমি এই প্ৰচেছবোৰ ফ'ল' কৰিম। চ' আজিৰ ভিডিঅ'টোত ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব বন্ধুবৰ্গৰ মাজত, আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, যাতে মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।